Sala ha pasta asle hekita kulogol. Ezoni monit bhi asle hekizoni ulogol. Duzoni o maak asle kele puali asle hekita ulogol. To mane upay na abe. E sugita kene ba ke dhwa pule no kwa gupiron dim hento. Hento bape o ghom kili ka ha pasta nigi. Apa dim no hento. Aru kili ka alu dia zewa khonu ulogol. No tun zewa. Kili ka ema husile he hekhonu ulogol. O modon ki ko ya so hoy bupai sasun kati magho bihut pasta ha logul aw walu dia no kun jwa khon logul ki je de dom mane upai ne ke hoise ade ki pasta ha logul kune nile re mane sugirat hu pai ni ki to hedna khon mane moy duta man bojal ke pohra di asil tapa kotu bhabilu ahibo buli tapa huluke তাপা হৈ যেতিয়া আহিছোঁ দুটা লোৱা একদম জেৱাখন তুলি লৈ গৈছে একদম মোক চোক নেদেখিলোঁ তাৰপৰা মই খেদি গ'লোঁ তাৰপৰা নেপালোঁগৈ সিহঁতক তাৰপৰা কি আহিলোগৈ তাৰপৰা তাৰপৰা ৰাতিপুৱা চাইছোঁ হাঁহ পাঁচটাও নাই সেইকেইটা পিছত গম নাপালোঁ কোনে নিলে অঁ হয় নেকি তই মেজি চেজি কাৰোবাৰ চাইছিল নেকি সেইটোকৈ পাখি চাকি থাকিব পাৰিতো কাৰোবাৰ অঁ ৰাতিপুৱা এইপিনে গৈছিলোঁ মই এইপিনে ওচৰত দুটা মেজি তাৰমানে একেলগতে খাইছে সেইটো তাত জেওৱা কেইখনমান ভাঙি আছিলে আৰু পাখিও আছিলে জানো ধৰিব নোৱাৰিলোঁ তেওঁ অঁ সেই কি বুলি কয় সেই পথাৰখনত নেকি অঁ সেই সেই পথাৰখনতে যদি দুটা মেজি একেলগতে খাইছে যে সেইকেইটা অঁ সেয়া এটা মেজি কি বুলি কয় এই ৰমেন হেঁতি খাইছে নেকি ৰমেন যে কয় ৰমেন ল'ৰাটো অঁ ৰমেন অঁ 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 গম পাওঁ চিনি পাওঁ তাক তাক সুধিছাগৈ যা তেওঁৰ এবাৰ কিনো কয় সি অঁ কাইলৈ ঠিকেই কৈছে আপুনি সি কিজানি গম পাবও পাৰে কেনেবাকে যদি কাইটি ধোৱা নাপায় মই পুলিচ কেছ দি দিম কিন্তু এ মদন নকৰিবি সেনেকুৱা এই মাঘৰ বিহুত থাকেই আহি হোৱা দে নাই নাই সেইবোৰ নেমানো মই হয় কেছ দিম নহ'লে ধোৱা পুৰিলে মই পইচা খুজিম একদম হ'ব কাইটি তই যা মই আহোঁগৈ সেই ৰমেনহঁতৰ ঘৰৰ পৰা অঁ তই যা গৈছা ও খুড়ি খুড়ি আছেনে ঘৰত কোনো কোনোবা ৰাতিপুৱা আহিলে অ মদন আহ বলো মদন এতে বহ অ বহিছো বহিছো ৰ ৰ মই চাহ বনাওঁগে এই চাহ নেলাগে নেকি মই মানে এটা কাৰণতে আহিছিলোঁ আৰে বিহু বৰ আহিছে চাহ নেপাকে যাব নেপাওঁ নহয় চাহ খাবই লাগিব ৰ মই বনাওঁগে অ বনাওঁগে তেন্তে পিছে কিবা কাৰণত আহিছিলি কচোন জানেনে এই মোৰ মানে বিহুত মানে পাঁচটা হাঁহ লৈ গ'ল জানেনে আৰু বুলি কয় আলু বাৰী জেওৱাখন লৈ গ'ল চাওকচোন বাৰু এনেকুৱাও কৰিব লাগে বাৰু কি পাঁচটা হাঁহ লৈ গ'ল এই এনেকুৱা কৰিব নাপায় দেই মানুহে বিহু আহিলে বুলি আৰু চুকুব লগা পথাৰ নাই এতিয়া পৰাই চুকুব নালাগে দেই অঁ চাওকচোন পাঁচটা হাঁহ লৈ গৈছিল ধেমালি নেকি অঁ বুলি কয় এটা হাঁহত পাঁচশকৈও পঁচিছশ টকা পাঁচটা হাঁহত পঁচিছশ টকা ইমান লোকচান কৰি ধেমালি নেকি হয় আকৌ কোনে নিলে গম চম পালে নেকি বা নাই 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 পোৱা মই তাকে এই ৰমেনৰ ওচৰত আহি সুধি কিবা সুধিবলৈ আহিছিলোঁ মানে সিহঁতি একে ওচৰ আছে মেজি দুটা খাইছিলে তাতে অলপ কিবা কি বুলি কয় পাখি চাখি পাইছিলোঁ মই তাকে ৰমেনক সুধিবলৈ আহিছিলোঁ কোনোবাই গম পায় নেকি সুধিবলৈ আছেনে বাৰু ৰমেন আছেনে বাৰু অঁ আছে আছে খালি সি উঠাই নাই বহুত দেৰি হৈ আছে ইমান দেৰি হ'ল উঠাই নাই তাৰপিছত অঁ হয় নেকি উঠাই নাই নেকি বিহুত চাগে পূৰা ঘূৰিলে চাগে সিহঁতি ইমান দেৰি সেইকাৰণে উঠা নাই পিছে সি উঠিলে ক'ব দেই মদনকে আহিছিলে বুলি সি কিবা গম পায় নেকি তাক সুধিব দেই অঁ মই তাক কৈ দিম বাৰু কিবা গম পায় নেকি তাক যদি সি কিবা কয় মই আপোনালোকে ওচৰলৈ পঠিয়াই দিম তাক অঁ হ'ব তেন্তে মই যাওঁ এতিয়া যোৱা নেকি যোৱা তেন্তে জানো পায় বিহু বুলি দুদিন যে আৰু ইমান চুকাব নালাগে দেই কি যে আৰু মানুহবোৰ দেই